আজিৰ ভিডিঅ'টো কেনেধৰণৰ হ'ব আপোনালোকে ভিডিঅ'টো থাম নীলা টাইটেল দেখি নিশ্চয় গম পাইছে হয় আকৌ জুলাই মাহত নতুনকৈ পদ ওলাব আছাম পুলিচত আপোনালোকে নিশ্চয় গম পায় কথাটো চ' সেইবাবে পৰীক্ষাত আপোনালোকৰ আসাম পুলিচত কেনেধৰণৰ প্ৰশ্ন আহিব পাৰে চ' আজি ভিডিঅ'টো লৈ আহিছোঁ কেইটামান আপোনালোকলৈ গুৰুত্বপূৰ্ণ যিকে প্ৰশ্ন উত্তৰ তো প্ৰশ্নোত্তৰবিলাক কেনেকুৱা ধৰণৰ হয় জানিবলৈ হ'লে আপোনালোকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাব লাগিব আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ বহুত বেছি গুৰুত্বপূৰ্ণ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিছোঁ আজি প্ৰথম প্ৰশ্নটো হৈছে অসমীয়া ভাষাৰ প্ৰথম কবিতা পুথিখনৰ ৰচক কোন অসমীয়া ভাষাৰ প্ৰথম কবিতা পুথিখনৰ ৰচক কোন ইয়াতে চাৰিটা অপশ্যন দিয়া আছে ক নম্বৰটো হেম সৰস্বতী খ অনন্ত কণ্ডলী গ ভট্টদেৱ আৰু ঘ শংকৰদেৱ ইয়াৰ কোনটো শুদ্ধ অত হ'ব শুদ্ধ অতটো হ'ব ক নম্বৰ হেম সৰস্বতী এতিয়া দুই নম্বৰ প্ৰশ্নটো আছে প্ৰাচীনতম সংস্কৃত অভিধানখনৰ নাম কি প্ৰাচীনতম সংস্কৃত অভিধানখনৰ নাম কি ইয়াতে অপশ্যন আছে ক অমৰ কোষ খ ৰত্ন সাহিত্য ঘ ৰত্ন কোষ আৰু ঘ সংস্কৃত জ্ঞানম ইয়াৰে শুদ্ধটো হ'ব অমৰ কোষ ক নম্বৰটো শুদ্ধ হ'ব অমৰ কোষ আজি তিনি নম্বৰ প্ৰশ্নটো লৈছোঁ আপোনালোকলৈ ভাৰতীয় বায়ু সেনা দিৱস কেতিয়া পালন কৰা হয় ভাৰতীয় বায়ু সেনা দিৱস কেতিয়া পালন কৰা হয় ইয়াতে ক নম্বৰ অপশ্যনটো আছে সাত অক্টোবৰ খটো আছে পাঁচ অক্টোবৰ গটো আছে আঠ অক্টোবৰ আৰু ঘটো আছে চাৰি অক্টোবৰ ইয়াৰে শুদ্ধ উত্তৰটো হ'ব গ টো আঠ অক্টোবৰ বায়ুসেনা দিৱস কেতিয়া পালন কৰা হয় আঠ অক অক্টোবৰ তাৰিখে পালন কৰা হয় এতিয়া নেক্সট প্ৰশ্ন চাৰি নম্বৰটো হৈছে হিচা পুৰস্কাৰসমূহ দেশৰ ক্ষেত্ৰত দিয়া হয় ক নম্বৰটো আছে অপশ্যন সংগীতৰ কাৰণে হিচা পুৰস্কাৰ দিয়া হয় ঘটো আছে সাহিত্য গটো আছে ক্ৰীড়া আৰু ঘটো আছে অৰ্থনীতি ইয়াৰে চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধটো হ'ব হিচা পুৰস্কাৰসমূহ ক্ৰীড়াৰ ক্ষেত্ৰত দিয়া হয় তো শুদ্ধটো হ'ব যেন গ গটো হৈছে ক্ৰীড়া এতিয়া নেক্সট প্ৰশ্নটো লৈ আহিছোঁ পাঁচ নম্বৰ প্ৰশ্নটো পাঁচ নম্বৰ প্ৰশ্নটো হৈছে অৰ্জুন বঁটা কিহৰ বাবে দিয়া হয় অৰ্জুন বঁটা কিহৰ বাবে দিয়া হয় ক নম্বৰটো আছে সাহসিকতা খটো আছে ক্ৰীড়া গটো হৈছে সাহিত্য আৰু ঘটো আছে চলচ্চিত্ৰ তো ইয়াৰে শুদ্ধ উত্তৰ হ'ব খ নম্বৰ ক্ৰীড়া ক্ৰীড়াৰ বাবে অৰ্জুন বঁটা দিয়া হয় তো আজি সেইটো পাঁচ নম্বৰটোৰ উত্তৰটো হৈছে খ নম্বৰ ক্ৰীড়া এতিয়া ছয় নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ আটাইতকৈ ডাঙৰ নদী কি ভাৰতৰ আটাইতকৈ ডাঙৰ নদী তাতে অপশ্যন দিছে ক গংগা খ গোদাবৰী কটো হৈছে যমুনা আৰু ঘটো হৈছে ব্ৰহ্মপুত্ৰ ইয়াৰে শুদ্ধটোৰ উত্তৰটো হ'ব যেন ক অপশ্যন গংগা ক শুদ্ধটো হ'ব গংগা অৰ্থাৎ ভাৰতৰ আটাইতকৈ ডাঙৰ নদী হ'ব গংগা শুদ্ধটোতো হ'ব ক অপশ্যন আজি সাত নম্বৰ প্ৰশ্নটো হৈছে অন্ধ্ৰপ্ৰদেশৰ আঞ্চলিক ভাষা কি অন্ধ্ৰপ্ৰদেশৰ আঞ্চলিক ভাষা কি ইয়াতে ক অপশ্যনটো দি আছে তেলেগু খটো দি আছে তামিল গটো দি আছে মালায়ালম আৰু ঘটো দি আছে কানাড়া ইয়াৰে শুদ্ধটো হ'ব অপশ্যন ক হ'ব তেলেগু অন্ধ্ৰপ্ৰদেশৰ আঞ্চলিক ভাষা হৈছে তেলেগু আঠ নম্বৰ প্ৰশ্নটো হৈছে বুদ্ধই কি ভাষাত বাণীসমূহ প্ৰচাৰ কৰিছিল ইয়াৰে অপশ্যন আছে ক সংস্কৃত খটো আছে হিন্দী আৰু গটো আছে পালি আৰু ঘটো হৈছে হিন্দী তো ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব যেন গ পালি শুদ্ধটো বুদ্ধই কি ভাষাত বান্ধিব প্ৰচাৰ কৰিছিল পালি ভাষাত প্ৰচাৰ কৰিছিল শুদ্ধ উত্তৰটো হ'ব গ আজি ন নম্বৰ প্ৰশ্নটো হৈছে পাপৰি কবি বুলি কাক জনা যায় পাপৰি কবি বুলি কাক জনা যায় ক নম্বৰটো অপশ্যন আছে গণেশ চন্দ্ৰ খটো আছে ফণী শৰ্মা গটো আছে দেৱেশ্বৰ শৰ্মা আৰু ঘটো আছে চন্দ্ৰধৰ বৰুৱা ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যনটো হ'ব ক গণেশ চন্দ্ৰ তো গণেশ চন্দ্ৰক পাপৰি কবি বুলি জনা যায় চ' আজিৰ ভিডিঅ'টোত এইখিনিয়ে প্ৰশ্নটো আপোনালোকলৈ আগবঢ়ালোঁ আপোনালোকে কেনে পালে সুন্দৰভাৱে কমেণ্ট এটা কৰি জনাব আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে আৰু শেষলৈকে চোৱাৰ বাবে বহুত বেছি ধন্যবাদ আৰু যিসকল নতুনকৈ আহিছে চেনেলটোলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে কাষতে থকা বেলাইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন নতুন এনেধৰণৰ ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় আৰু ভালদৰে প্ৰস্তুতি চলাওক যিহেতু পৰীক্ষাসমূহ আপোনালোকৰ পাবহিয়ে যেতিয়া বিজ্ঞাপন ওলাব আৰু বহুত বেছি এটা দিন নাথাকিব আৰু পৰীক্ষাসমূহ কিমান এটা টাফ হৈছে আপোনালোকে গম পাইছে জটিল হৈ গৈ আছে দিনে দিনে চ' যিমান আপোনালোকে ভালদৰে প্ৰস্তুতি চলাব সিমানে আপোনালোকে ভালদৰে ভবামতে এটা ভাল ফলাফল পাব যিহেতু কাঠ বহুত বেছি যায় চ' সেইবাবে ভালদৰে প্ৰস্তুতি চলাওক তেতিয়া আপোনালোকে ভালদৰে ফলাফল এটা পাব